I'm going to go to the next one.
এজনী ডান্সার আছিলে, তাই অলপ ডান্স কৰিছিলে, তাইক আমাৰ ভাল প্ৰিয় আগৰ হেৰি এছিয়ান অফিচাৰৰ বহুত প্ৰিয়, সেইকাৰণে তাইক আমাৰ দেৱী আমি নাজানো যে তেওঁ ডান্সাৰ নেকি, যেতিয়া এৱাৰ্ড দিছে তেতিয়াহে গম পালোঁ এওঁ নাচে নেকি। কোনো ধৰণৰ হেৰি নাই, কাম কৰি আছে, ঘৰত গ'লে গম পায় কি ধুনীয়া ষ্টুডিঅ' বনাইছে, যিটো মই কৰিব পাৰিম। আজি তুমি পাছত মোৰ গাৰ্জিয়ান নাই দেই, গাৰ্জিয়ান নোহোৱা হৈ যাব গম পাইছে, মই কোনোবা এটা মানুহৰ লগত কথা পাতিব মানুহ নাই, মই ননিতা আহিলে মই যেনেকৈ ভালকৈ কথা পাতোঁ, ভালকৈ যিমান ফূৰ্তি পাওঁ মই আমাৰ আৰ্টৰ লাইনত, সেনেকৈ মই কথা পতা মানুহ নাই। এক্টিং জগতৰ এটা ল'ৰা আছে, বাহিৰৰ ল'ৰাজন মোৰ ভাল লাগে, ৰবিজিতাৰ লগত ভাল লাগে, ননিতা আৰ্টিষ্টৰ ভিতৰত ননিতাৰ সম্পৰ্কত এনেকৈ কিছুমান মানুহ আছে, কাৰোবাৰ লগত কথা পাতিব পাৰি, কিছুমান আছে কিছুমানৰ লগত কথা পাতিব নোৱাৰে। মই মানে কি এতিয়া মই বহুত ষ্ট্ৰাগল কৰি আছো, পইচা পাতি বহুত, মই সেইটো নেদেখাওঁ, আই ডণ্ট ৱান্ট টু ফিল ডেট অলছ, মই ভালকৈ নহ'লে আৰু এনেকৈ মেহেন্দি লগাই পেলাই হাতত আহিম নেকি। কি হৈছে চাই মানে ছবি আঁকিছে কিন্তু মানে উদ্দেশ্যটো অলপ বেলেগ, নহ'লে সিহঁতে যান্ত্ৰিক হৈছে, যান্ত্ৰিক হৈছে, সিহঁতৰ ইমোশ্যন নাই, সিহঁতৰ ছবিৰ লগত মানে যিটো এটাচমেণ্ট, ছবি এখন কেনে ক'ৰ পৰা ওলায়, আপোনাৰ হাতৰ পৰা ওলায়, হাতৰ পৰা ৰাইট, কিন্তু সিহঁতে হাতেদি ছবি থাকে, সিহঁতে সিহঁতৰ বেলেগ থাকে, এইটো আহিছোঁ তাত কোনো ইনভলভমেণ্ট নাই, ডিলিট কি হৈছে, ইনভলভমেণ্ট নাই, ডিলিট কি হৈছে, এইটোতো বহুত কিছু ছবিৰ লগত আৰ্টিষ্ট যদি হৃদয়ৰ পৰা আঁকে, হৃদয়ৰ পৰা ছবি আঁকিলে মানুহৰ ছবি ওলায়, আৰু সেইকাৰণে আমি ছবি দেখিলে গম পাওঁ কেনেকৈ আহিছে, কিন্তু এতিয়া ফ্ৰড নহয়, ই ফ্ৰড আৰ্টিষ্ট নহয়, কিন্তু আৰ্টিষ্ট আছে, বহুতে ফ্ৰড আছে, কোনে ফ্ৰড কৰিছে মই পূৰা গম পাওঁ, গম পাওঁ, কাৰণ 22 বছৰ 23 বছৰ মোৰ চাকৰি হ'লতো আজিকালি দেখি আছে, দেখি আছোঁ বিভিন্ন ধৰণৰ আৰ্টিষ্ট দেখিছোঁ, নতুন আৰ্টিষ্ট দেখিছোঁ, পুৰণি আৰ্টিষ্ট সব দেখিছোঁ, কোনে ক'ত মানে পাবলি কৰি আছে মুম্বাই, পুৰা গম পাইছে, মনিকাই কি কয় আপুনি নোৱাৰিব, আপুনি নোৱাৰিব এইফালে যে টেপ লগাই পেলাই যে নামটো লিখিছে তাই কৈছে আপুনি নোৱাৰিব, মই কি নহয় নহয় মই কিমান বছৰ চাকৰি হ'ল মই ইয়াত গেলে তথাপি নোৱাৰিব, মই তই কেইখন ওৱান মেন শ্ব' কৰিছোঁ কেইখন কৰিছে, তাই ওৱান মেন শ্ব' কেইখন কৰিছে,
আর মই কিমান কৰিম ডাইৰেক্ট আৰু জি জি কৰিম পিতাই হে কব নাপায় মই চলিতে কি কৰিম হ'ব মই তাই মই মেন্টে কৰিম আৰু মই কিমান কৰিম মই কৰিম মই সাথে কৈ না দে গৈ হ কোনাৰ চিত্ৰকলা পৰিষদত মই কৰিছো বৰোদাত কৰিছো বিহাৰত কৰিছো কল্পনা সেইকাৰণে অলপ ঢিলাই দিছো আৰু কিন্তু আমাৰ লগত ঘটনাই লাভ নাই নাই তাৰমানে কি ডাঙৰ বুলি ভাবিছে মই চলিটো ল'ব নোৱাৰো মনত যাবলৈ নাই বহুত যিটো এটা ড্ৰয়িং নাই নমিতাৰ ড্ৰয়িং চাবলৈ ধুনীয়া একো ড্ৰয়িং নাই মনিতাৰ ড্ৰয়িং নাই অভিজিৎ ড্ৰয়িং নাই নাজানে কিশোৰ ড্ৰয়িং আছে হ'ব এইবিলাক ডিছকাছ কৰি ভাঙি দিব মোৰ লগত এইবিলাক কৰি আছে আৰু কি কৰে এক মিনিট নমিতাই কেতিয়াও এনেকে ছবি অঁকা নাই নমিতাই বস্তুটো ভাবিছে ভাবি পেলাই আঁকিছে মই যদি এখন ছবি আঁকি পেলাই মই এনেকে ফুল টাইপ দিওঁ এনেকে খাওঁ চাওঁ তাৰপিছত এইখন এনেকে এনেকে ভাল লাগিব তাৰমানে সি কি আৰু তাৰ কোনো প্ৰি কনচেপ্ট নাইয়ে সি যদি এনেকে উলিয়াই তাত এইফালেহে ভাল লাগিছে নহয় নহয় এইফালে ভাল লাগিছে সি ৰাতি গোটেই পেইণ্টিংখন ঘূৰাই থাকে ঘূৰাই থাকি লাষ্টত বহুত কনফিউজ দৰকাৰ হৈ গৈ এইফালে দিম দৰকাৰ হৈ গৈ এইফালে দিম এইবিলাক ঘূৰাই ঘূৰাই তাৰপিছত ফাইনেলি এইফালে ভাল লাগিছে এইফালে দিম এনেকে পেইণ্টিং হয় নেকি কিয় আবে পেইণ্টিং এখন কৰিম কোনো প্ৰি কনচেপ্ট একো নাই এনেকে আঁকি ৰামখন কিবা কিবি লগালে লগাই পেলাই এনেকে দিম এইখন নতুন এখন জীৱন ল'বলৈ মোক কিন্তু হেৰি ছবি মই এখন ছবি পেনি এখন ঠিক মোক গা বেয়া হোৱাৰ পিছত এখন ছবি কাম কৰিব মোক লৈ মই কৰি দিম ছবিখন কৰোঁতে ছবিখন কমপ্লিট কৰিব নোৱাৰে এনেকে তই ন বছৰ হ'ল তাৰপিছত তেওঁ কৰিব লাগে মোক এটা প্ৰশ্ন কেইটামান দিছিলে মোক এটা সুধি লাষ্টত ক'লে যে এই ছবি এখন আঁকিবলৈ কিমান সময় লাগে কোনো ধৰা পালে কোনো কিবা হেৰি নাই নিৰ্দিষ্ট দিন নাই হিন্দুটো হ'ব পাৰে এখন পাঁচ মিনিটতো হ'ব পাৰে পাঁচ মাহো লাগিব পাঁচ মাহো লাগিব বছৰ লাগিব মই বেলেগ যে মোৰ এই ছবিখন এই দহ বছৰ বন্ধ কৰিব এতিয়া কমি আছে সেইখন থাকি গ'ল ছবিখন কমপ্লিট কৰিব খোলা নাই ছবিখন কমপ্লিট কৰি দেখি যে আপোনাৰ মানে এনেকুৱা ভাৱ এটা হ'ল মোৰ ছবিখন কমপ্লিট কৰি দেখি যে মই মোৰ মই মৰিম সেই বস্তুটো সোমাই আহিল মোৰ তাৰপিছত কিমান চলি নাই মাইণ্ডটো আপোনাৰ সেইটো ষ্টেজত ঘূৰি আহিছো ঘূৰি আহি পিনে সেইটো কাৰণে আপুনি সেইটো মাৰিব পৰা নাই সেই ষ্টেজত গৈ পোৱা আকৌ বেক কৰিব লাগিব আকৌ ভৰাব লাগিব বেমাৰ আকৌ মই উঠিব লাগিব দেহ পাৰে বেমাৰটো অলপ লাগি আছে এই বেমাৰটোতো আপুনি ৰিমেডি পাই গ'ল ন এই ৰিমেডি পাই যায় সেইখন কমপ্লিট কমপ্লিট নহয় এনেকুৱা মোৰ বহুত ছবি আছে ষ্টাৰ্ট কৰি ছবিটো মানে কি পেইণ্টিং কেতিয়া ষ্টাৰ্ট কৰিব কৰিব লাগে বহুতেই নাজানে কাম কোনখিনি শেষ কৰিম নাজানে
কি লাগে হৈ আছে হৈ হৈ লাছ মই মে কথাতে হলো ছবি এখন ঠিক কৰিব কাৰণে মানে কোড ৰব লাগে যে জনা নাজানো প্ৰপাৰ লেংগুৱেজ জানিব লাগিব দ্যাট ইজ ভেরি ইম্পৰটেন্ট ভেরি ইম্পৰটেন্ট ভেরি ইম্পৰটেন্ট ওয়ান আৰ্টিষ্ট শুড নো ঠিক আছে সুশন কিছন ডাল হৈ যায় যে মানে হতো এই হতো মানে হৈ যায় এই যিটো স্পন্টেনিটি মানে কনফিডেন্স যিটো স্পন্টেনিটি যিটো না থাকে তেতিয়া গম পাই যাওঁ যে কি ভালকে আঁকা নাই আমাৰ ছবি পুরো স্পন্টেনিয়াস আছে আমাৰ মানে আপনি বিলংস কর পৰা কৰে গুড নেমটো কি ক'লে মনোজ নাম শুনে মোৰ তাৰমানে কি হৈছে মই আগতে চিলাই কৈছিলোঁ চিলাই ক'ব নোৱাৰো চিলাই মোৰ মা এতিয়াও পিঁয়াজ ক'ব নোৱাৰে পিঁয়াজ কয় পিঁয়াজ কয় গুৱাহাটীতে আছো বাউনে বহুত বছৰ না তাত ষ্টুডেণ্ট লাইফৰো আছে নেকি ষ্টুডেণ্ট লাইফৰো অলপ দুই এটা কাম আছে নেকি এই চাইডৰ কেইটা মই চামগৈ মানুহলি চাম মই ল'ৰাক ক'লো এই কাৰ পৰীক্ষা চলি আছে তাত আজি এই কমার্স লৈ পঢ়ি আছে তো না এইটো ভাল লাগে তো আজিকালি কি হৈছে না আজিকালি মুভমেণ্টটো বহুত ওপৰত গুচি গৈছে আমাৰ দিনৰ চিষ্টেমত থকা নাই সেইটো যে তুমি যদি সেইটো কোপ আপ কৰিব নোৱাৰা এতিয়া ধৰা সেই বুঢ়াবিলাকে হিন্দী চিনেমা মানে কিমান নম্বৰ দিছিল মানে ঠিক আমি সেই বুঢ়াবিলাকে শেষত মই কিন্তু আচ্ছা মিনু বৰা তো মই জানা মতে তেখেতে পেইণ্টাৰ নহয় বা ফাইন আৰ্টছ কেতিয়াও কৰা নাই পেইণ্টিংবিলাক আপুনি কেনে পাইছে এই দৃশ্যখনে বেলেগ ধৰণৰ এটা ডাইমেনশ্যন দিছে যদিও তেওঁ নতুন পুৰণা গোটেই লাইফ চাইকেল আছে এটা অতীতৰ পৰা তেওঁ কিছু কাম আনি আজি নতুন হেৰিৰ লগত তেওঁ ৰিলেট কৰিছে যদি আজি বিশ আগৰ কাম যদি দেখিছোঁ কিন্তু সেইটো বিশ বছৰ কাম যেন নাজানে তাৰমানে কি যে আজি বহুত হ'ব পাৰে সেইসমূহ মোৰ চিন্তাধাৰা আপুনি কি মোক ধৰিবই নোৱাৰিব এটা টাবত গছ এজোপা এনেকে সোমাই দিছো
তাৰমানে মই যে ফোৰ টাইমছ মানিছিলোঁ তাৰমানে এটা এটা লাইফ এটা সোমাই দিছিলোঁ এণ্ড ইট উইল গ্ৰ' এভৰি ডে ইউ ন' পেইণ্টিঙৰ লগে লগে কি গ্ৰ'থটো ল'ব আজিকালি এইবিলাক আহিছে মই 84 এডমিশ্যন কৰা মানে বুজিয়ে নাপাওঁ নাই মই তাকে কৈছোঁ যে 91 আমি ইনষ্টলেশ্যন কৰিছিলোঁ তেতিয়া এইসব চলাই নাই চলাই নাই আৰু তেতিয়া মই কিছুমান এতিয়াও পৰিৱেশ আছে কিছুমান তুমি শ্ব' দেখিলে আছোঁ ল'বা তেনেকুৱা কাম কৰিছে না এজোপা গছ উঘালি আনিছে উঘালি আনি পেলাই গছজোপা প্ৰকাণ্ড গছজোপা পেলাই দিছে এজন বৈ খেল আৰ্টিষ্ট দেই আশী বছৰ বৈ খেল আৰ্টিষ্ট আমেৰিকান আৰ্টিষ্ট আনি এটা কেমেৰা শ্ল' স্পীডত খুলি ধৰিছে মানে শিপাৰ ফালে পিক কৰি থৈছে আৰু গছডাল মানে কাটি আনি ফ্ৰেছ গছডাল কেনেকৈ লাহে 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 চিংকিং কৰি আছে আৰু এটা ইনষ্টলেশ্যনৰ কথা কওঁ সেই সময়তে পলায়ন এজন আৰ্টিষ্টে মানে তোমাৰ এবিঘা মাটি মাক ৰাতি চামুচ চন্দা চামুচ চব গোটাই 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 এখন ফুলনি গৈ পেলাই যেতিয়া মানে জোনবাইটো ওলাই আৰু ঘূৰে চব মানে ফুলিবলৈ নিচিনা কৰে যিকোনো ফিল্ডতে বাহাদুৰ বাহাদুৰী হলে একচুৱেলি কি জানে মই এইটো কাৰণে মই মিক্স নকৰোঁ যে তাৰ লগত একচুৱেলি কি অন জাৰ্ণি আৰু এইটো কি আমি ডেস্কতে ধৰোঁ তই এটা তাৰ ফাৰ্ষ্ট ধৰি মনটো বেয়া লাগিব মোৰ মাজতে মোক নাহিলে একজেক্টলি মই বহুত বয়স হয় মই লাষ্ট ৰিয়েলাইজ কৰিলোঁ এতিয়া মই ইমান সুখী মানুহ নহয় মই যেতিয়া এই যুগ চলাব আহি গুচি আহিলোঁ ইমান মন কষ্ট হয় নহয় ইমান হেৰি হয় এতিয়া মই কি জানা মই এই বয়স হয় কিবা স্বাধীন স্বাধীন হৈ গ'লো ক'ত কিবা এটা বেছি আৰ্টৰ কথা পাতি থাকিলেও একচুৱেলি আৰ্টটো নোৱাৰে আপনার সেক্রিফাইস তো আমি দেখিছো মই তো দেখিছো আপনার সেক্রিফাইস মই দেখিছো আপনি কিমান যে কাহিনী আপনার শুনেছো মই এই যে বাইরে যাওয়ার কারণে কিমান আপনি স্ট্রাগল করেছে কিমান ফাইট করলে আপনি কিন্তু মই সেই সময়ত যিটো সময়ত আমি কাম আৰম্ভ কৰিছিলোঁ
কেৱল যিটো মিডিয়াৰ যিটো ৰোল নহ'ল আহিলো না আমি কল্পনা এতিয়া ক'লে মানে গোটেই নিব আপুনি ক'বা এতিয়া ক'ব পাৰোঁ মই মানে সেই সময়ত এটা সঁচা কথা কওঁ তোমাৰ মই যিমান কাম কৰিছোঁ কোনো কাম কৰা নাই এটা তুমি সেই সময়ত মানে কাগজত মানে লেখা কাৰবাৰটো মোৰ দিনত আৰম্ভ হৈছিল তাৰ আগতে ভাল আছিল মানে ইমান ইমপ্ৰেছ হৈ গৈছিলে নগৰ ঠাকুৰীয়া আৰু অংকুৰ ডেকা দুটা মানুহ মোৰ তাত গধূলি গধূলি যায় মোৰ ষ্টুডিঅ'ত আছে তেতিয়া তাৰপিছত তাহাঁতক কৈছোঁ যে তোমালোকে ইয়াত দিব মই মোৰ তাত আহি বহুত সময় নষ্ট কৰিছা হয় হৈছে ষ্টাৰ্ট ৰাইটিং অন আৰ্ট তেতিয়া কৈছে পাৰিম নাই মই মোৰতো কিতাপ দিম মই তাৰ কিতাপ পঢ়ালোঁ মোৰ কিতাপ পঢ়োঁ পঢ়াই নগৰ চৈধ্য নগৰ ঠাকুৰীয়া এইজন ইঞ্জিনিয়াৰ খুব চোকা ল'ৰা আছে মেট্ৰিকত সি টপাৰ আছে মেথছত খুব চোকা ল'ৰা মানে এই ল'ৰাটো যদি আমাৰ এই লাইনত আনিব পাৰি এই কিমান লাগি জানা তুমি কল্পনা কৰিব নোৱাৰা মুম্বাই কিন্তু আজিকালি তাৰ লেখা মোৰ বাৰ্মা পাকিস্তান বাংলাদেশী হেৰি জাৰ্ণেলিষ্টে পাকিস্তানৰ জাৰ্ণেলিষ্টজনে মোলৈ ফোন কৰিছে পাইছেগৈ তাত মানে ডাঙৰ নিউজ পাকিস্তানৰ কোনটো জানে উৰি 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 ওপৰ ছবি এখন গৈছিলোঁ হেৰি এই তোমাৰ সেই তেতিয়া যিটো মানে হেৰি হ'ল সমুদ্ৰগুপ্ত ছবিৰ ওপৰত নেলেখা মানে সমুদ্ৰগুপ্ত লিখিলে আমাক গৈছিলে বহুত নতুন নতুন মানুহ লিখিছিলে কিন্তু আজিকালি নাকি আৰু আজিকালি নাকি একেবাৰে নাকি আৰু সেইকাৰণে মানুহে নাকি আৰ্টটো চাব নাহে নাই নাই তাৰপিছতে হৈ গ'লো মানে তুমি চাই থাকিলে মানে ছবিখন যেন মানুহ দেখিবলৈ ভাল লাগে নহয় মই হ'ব দে তই লুকাই থৈ পাৰ মই মই আধাৰ কাম কৰিম আৰু লুকাই তাৰপিছত ওৱান মেন শ্ব' হ'ল ওৱান মেন শ্ব'ত মানে সেইখন সেইখনো কৰি দিলে ভাল গাৰ্জিনটো নাছিলে ভাল গান নাছিল ভাল গাৰ্জিন নহয় মানে নিউ
মোৰ দেশৰ আছিলে হয় মানে সেইখন লুটুবলৈ কাম হৈছিলে দেই হয় সদায় কিয় মহিলাই যে লোড হ'ব লাগে ধৰাব লাগে মেল হ'ব পাৰে আৰু মেল হ'লে কোনে মনে ৰ'ব কোনো নহয় মোৰ ভাই মোৰ গতি নাই আৰু মই চেষ্টা কৰিছোঁ এইটো অসমৰ নিচিনা ঠাইত আপুনি সেই টাইমতে কৰি ইনগ্ৰেশ্যন কৰিছোঁ আমি বা হ'ব দে থেংক ইউ চাপ্তাহিক তুমি আলাদ মানুহ মানুহে মানে কি এখন যদিও মানে নিউ পেইণ্টিং এখন আৰু যথেষ্ট ডিটেইলছ কৰিছিলোঁ দেই মোৰ ঘৰত মায়ে এইখন মই আমি নিউ ষ্টাডি কৰিছিলোঁতো কি কৰে মনেছোঁ মোৰ নিউ ষ্টাডি লাগিব মানে তলখন চেছ বৰ্ডৰ নিচিনা তাৰপিছতে মই কেনভাছ এখনত ব্লেংক কেনভাছ এখনত আছে আৰু এজনী ছোৱালী এখন শুই আছে তাইৰ কাপোৰ ঢকা দেই অলপ ঢাকা আছে ঘূৰি মই এইখিনি কৰিছো নাই আছো নহয় নিউজ ইজ সামথিং এলছ নেগেটিভ সামথিং